নমস্কাৰ বন্ধু বান্ধৱীসকল, যিসকল ল'ৰা ছোৱালীয়ে পশুপালন বিভাগৰ ফালৰ পৰা মুকলি হোৱা 698টা পদৰ বাবে আৰু লগতে কৃষি বিভাগৰ ফালৰ পৰা মুকলি হোৱা 1800টা পদৰ বাবে আবেদন কৰিম বুলি ভাবি আছিল, সিহঁতৰ বাবে আহিছে এটা ভাল খবৰ। আজিৰ পৰা আবেদন আৰম্ভ হ'ব। চাব এতিয়া প্ৰথমতে চাই ল'ব, বহুতে কুৱেশ্যন কৰি আছিল যিবিলাক আপোনাৰ এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰ ফালৰ পৰা মুকলি হোৱা এগ্ৰিকালচাৰ এক্সটেনশ্যন এছিষ্টেণ্টৰ পদ মুকলি হৈছিল আপোনাৰ 1581টা। সেই পোষ্টৰ বাবে বহুতে কুৱেশ্যন কৰি আছে যে ৰুৰেল বেকগ্ৰাউণ্ড চাৰ্টিফিকেট নহ'লে আবেদন কৰিব নোৱাৰিব নেকি, আৰু লগতে যিসকলে ছায়েন্সত পাছ কৰা নাই সিহঁতে আবেদন কৰিব নোৱাৰিব নেকি। বন্ধু বান্ধৱীসকল, ইয়াত উল্লেখ কৰিছে যে নটিফিকেশ্যনটোত যিসকল ল'ৰা ছোৱালীৰ ৰুৰেল বেকগ্ৰাউণ্ড চাৰ্টিফিকেট থাকিব লগতে ছায়েন্সত পাছ কৰিব সিহঁতক বেছি প্ৰিফাৰেঞ্চ দিয়া হ'ব এই জবটোৰ বাবে। চ' যদি আপোনালোকৰ এই চাৰ্টিফিকেটখন নাই বা আপোনালোকে ছায়েন্সত পাছ কৰা নাই, তেতিয়াহ'লেও আপোনালোকে এই পোষ্টটোৰ বাবে আবেদন কৰিব পাৰিব। এতিয়া চাব, আপোনালোকে ডিছক্ৰিপশ্যনত এটা লিংক পাব, লিংকত ক্লিক কৰিলে আপোনালোকে গুৱাহাটী ইউনিভাৰ্চিটিৰ অফিচিয়েল ৱেবছাইটত আহি পাব। আৰু ইয়াত উল্লেখ কৰিছে যে আজিৰ পৰা মানে 22 মাৰ্চৰ পৰা 5 এপ্ৰিললৈকে আপোনালোকৰ অনলাইন ষ্টাৰ্ট হ'ব আৰু আপোনালোকে গুৱাহাটী ইউনিভাৰ্চিটিৰ অফিচিয়েল ৱেবছাইটত গৈ আপোনালোকে আবেদন কৰিব পাৰিব। ইয়াত আপোনালোকে যদি আপোনালোকে ডিটেইলছ এডভাৰ্টাইজমেণ্টটো পঢ়ি চাব বিচাৰিছে, তেতিয়াহ'লে ইয়াত ক্লিক কৰিব। আপোনালোকে যিসকলে ডাইৰেক্টৰেট অফ এনিমেল হাজবেণ্ডাৰী এণ্ড ভেটেনাৰী ডিপাৰ্টমেণ্টৰ ফালৰ পৰা মুকলি হোৱা 698টা পদৰ বাবে আবেদন কৰিম বুলি ভাবি আছে, সিহঁতে ইয়াত ক্লিক কৰি সবিশেষ পঢ়িব পাৰিব। নেক্সট, যিসকল ল'ৰা ছোৱালীয়ে এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰ ফালৰ পৰা মুকলি হোৱা 1837টা পদৰ বাবে আবেদন কৰিম বুলি ভাবিছে, সিহঁতে ইয়াত ক্লিক কৰি এডভাৰ্টাইজমেণ্টটো সবিশেষ পঢ়ি চাই আপোনালোকে আবেদন কৰিব পাৰিব। বন্ধু বান্ধৱীসকল, 10টা বজাৰ পৰা চাগে আপোনালোকৰ এই লিংকটো অ'পেন হ'ব, এতিয়ালৈকে অ'পেন হোৱা নাই। চ' আজিৰ দিনটোৰ ভিতৰতে আপোনাৰ এই লিংকটো অ'পেন হ'ব আৰু বেছি দিন দিয়া নাই। চ' আপোনালোকে যিসকলে আবেদন কৰিম বুলি ভাবিছে সোনকালে আবেদন কৰি ল'ব পাৰিব। আৰু বন্ধু বান্ধৱীসকল, বহুতে কুৱেশ্যন কৰি আছিল যে বহুতে যেতিয়া মানে নতুন প্ৰথমতে এই এডভাৰ্টাইজমেণ্ট মুকলি হৈছিল তেতিয়া আবেদন কৰি লৈছিল, সিহঁতে আৰু আবেদন কৰিব লাগিব নেকি বুলি আৰু কুৱেশ্যন কৰি আছে। তেনেকুৱা নালাগে, যদি আপোনালোকে আগতে আবেদন কৰিছিল তেতিয়াহ'লে সেই আবেদন কৰিলে আৰু আপোনালোকে আবেদন কৰিব নালাগে। তথাপিও যদি আপোনালোকে চাব বিচাৰিছে তেতিয়াহ'লে আপোনালোকে যিটো আপোনালোকৰ লগইন কৰিব আহে তাত আপোনালোকে এপ্লিকেশ্যন ID টো আৰু পাছৱৰ্ডটো দি আপোনালোকে লগ ইন কৰি চাব। তাত আপোনালোকৰ যিখন আপোনালোকৰ এপ্লিকেশ্যন ফিল আপ কৰিছিল অনলাইন সেইখন চাব পাৰিব। চ' বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো এইখিনি আছিল। যদি আপোনালোকৰ কুৱেশ্যনখিনিৰ এনচাৰ পোৱা যেন পাইছে তেতিয়াহ'লে ভিডিঅ'টো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব এনেকুৱা ভিডিঅ' পাই থাকিবৰ বাবে। আশা কৰোঁ আজিৰ দিনটো আপোনাৰ শুভ হওক। ধন্যবাদ।